নমস্কার ঈশান নিউজৰ দৰ্শকসকলক পুনৰবাৰ মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো। চৈধ্য দিনৰ বাবে এইবাৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে এগৰাকী বিজেপিৰ সভাপতিক আৰু বিভিন্ন ধৰণৰ নিয়ম অমান্য কৰাৰ অভিযোগত এইবাৰ ৰোষত পৰিছে বিজেপিৰ সভাপতি। এইবাৰ কোভিড বিধি ভংগ কৰাৰ অভিযোগত অভিযুক্ত হৈ চৈধ্য দিনৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে বিজেপিৰ সভাপতি। এই মুহূৰ্তত বিতং তথ্য জনাম ঈশান নিউজৰ দৰ্শকসকলক। আৰু বিজেপিৰ সভাপতি গ্ৰেফতাৰ তেলেংগানা আৰক্ষীৰ। চৈধ্য দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে বিজেপিৰ সভাপতিগৰাকী। তেলেংগানাৰ বিজেপিৰ সভাপতি বেণ্ডি সঞ্জয় গ্ৰেফতাৰ আৰক্ষীৰ। তেলেংগানাৰ কৰিমনগৰৰ পৰা গ্ৰেফতাৰ সভাপতিগৰাকী, যাৰ নাম বেণ্ডি সঞ্জয়, কে চন্দ্ৰশেখৰ ৰাও চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল। শিক্ষক আৰু অন্য চৰকাৰী কৰ্মচাৰীৰ সৈতে বিক্ষোভ কাৰ্যসূচী হাতত লৈছিল বেণ্ডি সঞ্জয়। কোভিড প্ৰটকল ভংগৰ অভিযোগ বেণ্ডি সঞ্জয়ৰ বিৰুদ্ধে। বেণ্ডি সঞ্জয়ক গ্ৰেফতাৰ কৰা ঘটনাক গণতন্ত্ৰৰ হত্যা আখ্যা দিছে জেপি নাড্ডাই। চন্দ্ৰশেখৰ ৰাও চৰকাৰে অমানৱীয় ব্যৱহাৰ কৰাৰ অভিযোগ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ। এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাই আছো এটা বিশেষ খবৰ, দৃশ্যাংশ আহি পৰিছে, দৃশ্যাংশ দেখুৱাইছো এই মুহূৰ্তত। আৰু বিজেপিৰ সভাপতিক গ্ৰেফতাৰ কৰিছে তেলেংগানা আৰক্ষীয়ে। চৈধ্য দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে বিজেপিৰ সভাপতিগৰাকী। তেলেংগানাৰ বিজেপিৰ সভাপতি বেণ্ডি সঞ্জয় আৰু কোভিড প্ৰটকল ভংগৰ অভিযোগ উত্থাপন কৰা হৈছে বেণ্ডি সঞ্জয়ৰ বিৰুদ্ধে। আৰু তেলেংগানাৰ কৰিমনগৰৰ পৰা গ্ৰেফতাৰ কৰা হৈছে সভাপতিগৰাকীক, কে চন্দ্ৰশেখৰ ৰাও চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল। শিক্ষক আৰু অন্যান্য চৰকাৰী কৰ্মচাৰীৰ সৈতে বিক্ষোভ কাৰ্যসূচী হাতত লৈছিল বেণ্ডি সঞ্জয়। আৰু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছো কেনেধৰণে আৰক্ষী আটক কৰি লৈ গৈছিল প্ৰথম অৱস্থাত। সেই দৃশ্যাংশ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক দেখুৱাই আছো যে কোভিড প্ৰটকল ভংগৰ অভিযোগ উত্থাপন কৰা হৈছিল বেণ্ডি সঞ্জয়ৰ বিৰুদ্ধে। বেণ্ডি সঞ্জয়ক গ্ৰেফতাৰ কৰা ঘটনাক অৱশ্যে গণতন্ত্ৰৰ হত্যা আখ্যা দিছে জে পি নাড্ডাই। আৰু চন্দ্ৰশেখৰ ৰাও চৰকাৰে অমানৱীয় ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই। পুনৰবাৰ জনাইছো বিজেপিৰ সভাপতিক গ্ৰেফতাৰ কৰিছে তেলেংগানা আৰক্ষীয়ে। চৈধ্য দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে বিজেপিৰ সভাপতিগৰাকীক। তেলেংগানাৰ বিজেপিৰ সভাপতি বেণ্ডি সঞ্জয়ক গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে। তেলেংগানাৰ কৰিমনগৰৰ পৰা গ্ৰেফতাৰ কৰিছে সভাপতিগৰাকীক। কে চন্দ্ৰশেখৰ ৰাও চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু প্ৰতিবাদৰ মাজতেই এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। শিক্ষক আৰু অন্য চৰকাৰী কৰ্মচাৰীৰ সৈতে বিক্ষোভ কাৰ্যসূচী হাতত লৈছিল বেণ্ডি সঞ্জয়ে। কোভিড প্ৰটকল ভংগৰ অভিযোগ উত্থাপন কৰা হৈছে বেণ্ডি সঞ্জয়ৰ বিৰুদ্ধে। বেণ্ডি সঞ্জয়ক গ্ৰেপ্তাৰ কৰা ঘটনা গণতন্ত্ৰৰ হত্যা আখ্যা দিছে জে পি নাড্ডাই। চন্দ্ৰশেখৰ ৰাও চৰকাৰে ইতিমধ্যে অমানৱীয় ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই। দৃশ্যাংশ দেখুৱাই আছো এই মুহূৰ্তত।